তার ম এইবিলাক নুসুধিবি ম এইবিলাক খোৱাৰ বন্ধ কৰি দিছে ম বিজেপি সমৰ্থন কৰিব নে আপোনালোকে এইবিলাক নুসুধিবি ম মই কৈছো না মই কৈছো না এলায়েন্স নোহোৱাকে মই খেলিম বাহিৰত কৰিব নে নকৰে এইটো মোক নুসুধিবি এতিয়া আচ্ছা নলেজ ফেষ্টিভেল পাতিছে সেইটো ক'ব পাৰিব নেকি মই ক'ব নোৱাৰো মই একো কমেণ্ট নিদিম অথতে বিপিএফে দুটা লোকসভা চিটত খেলিব সেইটো মই ক'ব পাৰিম আৰু বিপিএফে জিকিব সেইটো ক'ব পাৰিম মই বেলেগ কথা ক'ব নোৱাৰো বিটিআৰ চুক্তিত ৰঞ্জন নৈমাৰীও আছিলে ৰঞ্জন নৈমাৰী বৰ্তমান জেলত আছে সেইটো ক'ব পাৰিবনে বা মুক্তি ক্ষেত্ৰত এইবিলাক নকবি ম নাই চুক্তি ষ্টাৰ ম এইবিলাক নুসুধিবি ম এইবিলাক খোৱাৰ বন্ধ কৰি দিছে ম বিজেপি সমৰ্থন কৰিব নে আপোনালোকে এইবিলাক নুসুধিবি ম মই কৈছো না মই কৈছো না এলায়েন্স নোহোৱাকে মই খেলিম বাহিৰত কৰিব নে নকৰে এইটো মোক নুসুধিবি এতিয়া আচ্ছা নলেজ ফেষ্টিভেল পাতিছে সেইটো ক'ব পাৰিব নেকি মই ক'ব নোৱাৰো মই একো কমেণ্ট নিদিম অথতে বিপিএফে দুটা লোকসভা চিটত খেলিব সেইটো মই ক'ব পাৰিম আৰু বিপিএফে জিকিব সেইটো ক'ব পাৰিম মই বেলেগ কথা ক'ব নোৱাৰো বিটিআৰ চুক্তিত ৰঞ্জন নৈমাৰীও আছিলে ৰঞ্জন নৈমাৰী বৰ্তমান জেলত আছে সেইটো ক'ব পাৰিবনে বা মুক্তি ক্ষেত্ৰত এইবিলাক নকবি ম নাই চুক্তি ষ্টাৰ ম এইবিলাক নুসুধিবি ম এইবিলাক খোৱাৰ বন্ধ কৰি দিছে ম বিজেপি সমৰ্থন কৰিব নে আপোনালোকে এইবিলাক নুসুধিবি ম মই কৈছো না মই কৈছো না এলায়েন্স নোহোৱাকে মই খেলিম বাহিৰত কৰিব নে নকৰে এইটো মোক নুসুধিবি এতিয়া আচ্ছা নলেজ ফেষ্টিভেল পাতিছে সেইটো ক'ব পাৰিব নেকি মই ক'ব নোৱাৰো মই একো কমেণ্ট নিদিম অথতে বিপিএফে দুটা লোকসভা চিটত খেলিব সেইটো মই ক'ব পাৰিম আৰু বিপিএফে জিকিব সেইটো ক'ব পাৰিম মই বেলেগ কথা ক'ব নোৱাৰো বিটিআৰ চুক্তিত ৰঞ্জন নৈমাৰীও আছিলে ৰঞ্জন নৈমাৰী বৰ্তমান জেলত আছে সেইটো ক'ব পাৰিবনে বা মুক্তি ক্ষেত্ৰত এইবিলাক নকবি ম নাই চুক্তি ষ্টাৰ ম এইবিলাক নুসুধিবি ম এইবিলাক খোৱাৰ বন্ধ কৰি দিছে ম বিজেপি সমৰ্থন কৰিব নে আপোনালোকে এইবিলাক নুসুধিবি ম মই কৈছো না মই কৈছো না এলায়েন্স নোহোৱাকে মই খেলিম বাহিৰত কৰিব নে নকৰে এইটো মোক নুসুধিবি এতিয়া আচ্ছা নলেজ ফেষ্টিভেল পাতিছে সেইটো ক'ব পাৰিব নেকি মই ক'ব নোৱাৰো মই একো কমেণ্ট নিদিম অথতে বিপিএফে দুটা লোকসভা চিটত খেলিব সেইটো মই ক'ব পাৰিম আৰু বিপিএফে জিকিব সেইটো ক'ব পাৰিম মই বেলেগ কথা ক'ব নোৱাৰো বিটিআৰ চুক্তিত ৰঞ্জন নৈমাৰীও আছিলে ৰঞ্জন নৈমাৰী বৰ্তমান জেলত আছে সেইটো ক'ব পাৰিবনে বা মুক্তি ক্ষেত্ৰত এইবিলাক নকবি ম নাই চুক্তি ষ্টাৰ ম এইবিলাক নুসুধিবি ম এইবিলাক খোৱাৰ বন্ধ কৰি দিছে ম বিজেপি সমৰ্থন কৰিব নে আপোনালোকে এইবিলাক নুসুধিবি ম মই কৈছো না মই কৈছো না এলায়েন্স নোহোৱাকে মই খেলিম বাহিৰত কৰিব নে নকৰে এইটো মোক নুসুধিবি এতিয়া আচ্ছা নলেজ ফেষ্টিভেল পাতিছে সেইটো ক'ব পাৰিব নেকি মই ক'ব নোৱাৰো মই একো কমেণ্ট নিদিম অথতে বিপিএফে দুটা লোকসভা চিটত খেলিব সেইটো মই ক'ব পাৰিম আৰু বিপিএফে জিকিব সেইটো ক'ব পাৰিম মই বেলেগ কথা ক'ব নোৱাৰো বিটিআৰ চুক্তিত ৰঞ্জন নৈমাৰীও আছিলে ৰঞ্জন নৈমাৰী বৰ্তমান জেলত আছে সেইটো ক'ব পাৰিবনে বা মুক্তি ক্ষেত্ৰত এইবিলাক নকবি ম নাই চুক্তি